নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভালে আছা। আজি এই ভিডিঅ'টোত আলোচনা কৰিম তোমালোকৰ সাধাৰণ বিজ্ঞানৰ অধ্যায় 12 বিদ্যুৎ অৰ্থাৎ ইলেক্ট্ৰিচিটি। ইয়াৰ কিছু ইম্পৰ্টেণ্ট কুৱেশ্যন যিবিলাক আগন্তুক মেট্ৰিক পৰীক্ষাত আহিব পাৰে। চ' কুৱেশ্যনসমূহৰ ভিতৰত প্ৰথম কুৱেশ্যন হৈছে, দুটা বিন্দুৰ মাজৰ বিভৱ ভেদ 1 ভল্ট বুলি ক'লে কি বুজায়? চ' এই কুৱেশ্যনটো এনেকুৱাও আহিব পাৰে যে 1 ভল্ট বিভৱ ভেদ বুলিলে কি বুজায়। ইয়াৰ উত্তৰ হৈছে, দুটা বিন্দুৰ মাজত 1 কুলম পৰিমাণৰ ঋণাত্মক আধান সৰবৰাহ কৰোঁতে যদি 1 জোল কাৰ্য কৰিব লগা হয় তেন্তে বিন্দু দুটাৰ মাজৰ বিভৱ ভেদ হ'ব 1 ভল্ট। তাৰ পিছৰ কুৱেশ্যন হৈছে পাওৰুটি, হেকা, বৈদ্যুতিক সঁজুলি আৰু বৈদ্যুতিক ইস্ত্ৰী কুণ্ডলী বিশুদ্ধ ধাতুৰে গঢ়াৰ বিপৰীতে শংকৰ ধাতুৰে গঢ়া হয় কিয়? ইয়াৰ উত্তৰ হৈছে, বিশুদ্ধ ধাতুতকৈ শংকৰ ধাতুবোৰৰ ৰোধ বেছি বাবে শংকৰ ধাতুৰ মাজেৰে অলপ পৰিমাণে বিদ্যুৎ প্ৰবাহ চালিত হ'লে শংকৰ ধাতু অত্যাধিক তপত হয় যদিও জাৰণ নহয়। সেইবাবে এইবোৰ সঁজুলিত শংকৰ ধাতু ব্যৱহাৰ কৰা হয়। তাৰ পিছৰ কুৱেশ্যন হৈছে, ৰোধককেইটাৰ মাজেৰে যোৱা প্ৰবাহ জুখিবৰ বাবে 1 এমিটাৰ আৰু 12 ওহম ৰোধটোৰ 2 মূৰৰ মাজৰ বিভৱ ভেদ জুখিবৰ বাবে 1 ভল্টমিটাৰ সংযোগ কৰি 1 নং প্ৰশ্নত দিয়া বৰ্তনীটো পুনৰ অংকন কৰা। এমিটাৰ আৰু ভল্টমিটাৰ পাঠ কি হ'ব লিখা? চ' ইয়াৰ উত্তৰ হৈছে, চোৱা, এইটো 5 ওহম ৰোধক, তাৰপিছত এইটো 1 ওহম ৰোধ আৰু এইটো 1 ভল্টমিটাৰ, এইটো 20 ওহম ৰোধ, তাৰপিছত এইটো 1 ছুইচ বা প্লাগ কি, তাৰপিছত এইটো এমিটাৰ আৰু এইটো 2 ভল্ট 2 ভল্ট 2 ভল্টকৈ বেটাৰী দিয়া আছে। চ' ইয়াত প্ৰথমতে R1 মানে 5 ওহম, R2 মানে 8 ওহম, তাৰপিছত R3 মানে 12 ওহম। যিহেতু এইকেইটা কি, যিহেতু এই ৰোধককেইটা শ্ৰেণীবদ্ধ সজ্জাত আছে, সেইকাৰণে মুঠ ৰোধ R = R1+R2+R3 = 5+8+12 = 25 ওহম। চ' বিভৱ ভেদ V = 6 ভল্ট। চ' এম্পিয়াৰ I = what? চ' এতিয়া আমি জানো V/R = 6/25, চ' = 0.24 এম্পিয়াৰ। ইয়াত এমিটাৰৰ পাঠ হ'ব 0.24 এম্পিয়াৰ। আকৌ ইয়াত I = 0.24 এম্পিয়াৰ, R = 12 ওহম, V = what? চ' এতিয়া V = IR, চ' = 0.24 × 12 = 2.88 ভল্ট। চ' ভল্টমিটাৰৰ পাঠ হ'ব 2.88 ভল্ট। তাৰ পিছৰ কুৱেশ্যন হৈছে, বৈদ্যুতিক হিটাৰত তাপ উপাদানডাল দীপ্ত হয় কিন্তু সংযোগী তাঁৰবোৰ এনে নহয় কিয়? চ' ইয়াৰ উত্তৰ হৈছে, বৈদ্যুতিক হিটাৰত তাপ উপাদানডালৰ ৰোধ যথেষ্ট বেছি, গতিকে ইহঁতে বেছি পৰিমাণে বিদ্যুৎ শক্তিত তাপ শক্তিলৈ ৰূপান্তৰ কৰে আৰু সেইবাবে এইবোৰ দীপ্ত হয়। আনহাতে সংযোগী তাঁৰবোৰৰ ৰোধ কম হয় বাবে কম পৰিমাণে বিদ্যুৎ প্ৰবাহ বহন কৰে, ফলত এইবোৰ দীপ্ত নহয়। তাৰ পিছৰ কুৱেশ্যন হৈছে, 9600 কুলম আধান 1 ঘণ্টাত 50 ভল্ট বিভৱ ভেদৰ মাজেৰে সঞ্চালিত হ'লে উৎপাদিত তাপৰ পৰিমাণ উলিওৱা। চ' ইয়াৰ সমাধানটো হৈছে, কিউ মানে কিমান আছে 9600, তাৰপিছত T = time 1 আৱাৰ, তাৰ মানে কিমান হ'ব 3600 ছেকেণ্ড। চ' V = কিমান দিয়া আছে 54। চ' আমি জানো I = Q/T, চ' কিউ মানে 9600 আৰু টি মানে 3600, চ' এইটো ডিভাইড কৰিলে 2.66 এম্পিয়াৰ। চ' ৰোধ কিমান, R = V/I = 50/2.66 = 18.79 ওহম। চ' উৎপাদিত তাপ হ'ব H = I² R × T, চ' = 2.66² × 18.79 × 3600। চ' এইকেইটা কেলকুলেশ্যন কৰিলে 47,806। চ' এইকেইটা কেলকুলেশ্যন কৰিলে 4786 টু 1 জুল। তাৰ পিছৰ কুৱেশ্যন হৈছে, তলৰ কোনটো ৰাশিয়ে বৈদ্যুতিক ক্ষমতা নিৰ্দেশ নকৰে? ইয়াৰ উত্তৰ হৈছে IR². তাৰ পিছৰ কুৱেশ্যন হৈছে, এটা বৈদ্যুতিক বাল্বৰ 220 ভল্ট আৰু 100 ৱাট চিহ্নিত কৰা আছে, তেতিয়া 110 ভল্টত ইয়াক ব্যৱহাৰ কৰা হয়, ই লোৱা ক্ষমতা হ'ব 100 ৱাট, B 75 ৱাট, C 50 ৱাট আৰু D 25 ৱাট। চ' ইয়াৰ উত্তৰ হ'ব 25 ৱাট। তাৰ পিছৰ কুৱেশ্যন হৈছে, 11 ৱাটেৰে চিহ্নিত বৈদ্যুতিক হিটাৰ 220 ভল্ট লাইনৰ ব্যৱহাৰৰ বাবে তৈয়াৰ কৰা হৈছে, যদি উৎসৰ পৰা সৰ্বোচ্চ প্ৰবাহ 5 এম্পিয়াৰ হয় কিমানটা বৈদ্যুতিক হিটাৰ সমান্তৰালভাৱে
220 ভোল্ট লাইনৰ লগত সংযোগ কৰিব পৰা আৰু 20 মিনিটত মুঠ কিমান শক্তি ব্যয় হ'ব। সো ইয়াৰ সমাধান হৈছে P = 11 ৱাট, P = 330 ভোল্ট আৰু I = 5 এম্পিয়াৰ। ধৰা হ'ল হিটাৰৰ সংখ্যা n, তো আমি জানো R = V² / P, সো = 220 × 220/11, সো = 4400 ওহম। ইয়াৰ এনটা হিটাৰ সমান্তৰালভাৱে সংযোগ কৰিলে R = 4400/n, সো যিহেতু 1/R = 1/4400 + 1/4400/n, সো ওহমৰ সূত্ৰমতে V = IR, সো দিছ ইমপ্লাইজ R = V/I, সো আৰ মানে কিমান পালো 4400/n আৰু V মানে কিমান পাইছো 220 আৰু I মানে কিমান পাইছো 5। সো এটো মাল্টিপ্লিকেশ্যন কৰিলে তোমালোকে পাবা 220n × 5 × 4400, সো দিয়াফ n = কিমান হ'ব 5 × 4400/220, সো এটো কাটাকাটি কৰিলে তোমালোকে পাবা 100। সো দিয়াফ হিটার 100টা, সো এতেকে সময় কি টাইম কিমান পাবা তুমি 20 মিনিট, সো মিনিটক যদি সেকেন্ডত লৈ যোৱা তেতিয়াহ'লে 1200 সেকেণ্ড হৈ যাব। সো এতেকে ব্যয় হোৱা শক্তি P × T, এইটো যিহেতু শক্তি আছিলে 11 আৰু টি কিমান পালা 1200 সেকেণ্ড, সো এইটো মাল্টিপ্লিকেশ্যন কৰিলে কিমান পাবা 13200 ৱাট সেকেণ্ড, তাৰমানে কিমান পাবা 3.67 ৱাট/আৱাৰ, সো দিয়াৰফৰ 0.00367 কিলোৱাট। দিয়াৰফৰ 100টা হিটাৰত মুঠ ব্যয় হোৱা শক্তি কিমান হ'ব 100 × 0.00367 কিলোৱাট, তাৰমানে হৈ যাব 0.367 কিলোৱাট। তাৰ পিছৰ কুৱেশ্যন হৈছে দুডাল তাঁৰৰ দৈৰ্ঘ্য ৰোধ কম্পনাংক প্ৰতিটোৰ ক্ষেত্ৰত অনুপাতৰ মান 1:2, তাঁৰ দুডালৰ ব্যয় অনুপাত কিমান হ'ব। সো এ আছে 1:2, বি আছে 1:4, চি আছে 4:1, ডি আছে 1:√2, সো ইয়াৰ উত্তৰ হ'ব 1:√2। তাৰ পিছৰ কুৱেশ্যন হৈছে 1 মাইক্ৰোএম্পিয়াৰ বিদ্যুৎ প্ৰবাহ বৈ যোৱাৰ বাবে 1 ছেকেণ্ডত কিমান সংখ্যক ইলেক্ট্ৰন চালিত হ'ব লাগে। ইয়াৰ উত্তৰ হৈছে 6.25 × 10^15, ডি আছে 6.25 × 10^9, সি আছে 6.25 × 10^12, ডি আছে 6.25 × 10^16। ইয়াৰ উত্তৰ হৈছে 6.25 × 10^12। তো আজিলৈ ইমানে, ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিবা আৰু এইটো চেনেলত যদি নতুন হৈ থাকা তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন অন কৰি ৰাখিবা আৰু এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' পাবলৈ।